সত্ৰত আৰু এক অতি নান্দনিক দৃশ্য আপোনালোকক দেখাবলৈ আহিছোঁ। উত্তৰ কমলাবাৰী সত্ৰত 350 বছৰীয়া জয়ন্তী উপলক্ষে যি জয়ন্তী উদযাপন কৰা হ'ব বছৰজোৰা কাৰ্যসূচীৰে, আৰু আজি 350খন ধৰ্ম ধ্বজা বৰ্তমান উত্তোলন কৰিবলৈ আগবাঢ়িছে। আমি দেখুৱাইছোঁ এক অতি সুন্দৰ নান্দনিক মুহূৰ্ত। নিজতীন অসম নৰ্থইষ্টৰ দৰ্শকসকলক আমি দেখুৱাইছোঁ যে 350গৰাকী বিভিন্ন স্থানৰ পৰা অহা লোক ইয়াতে আহিছে আৰু তেওঁলোকে বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট লোক ইয়ালৈ আহিছে আৰু তেওঁলোকে এনেদৰে 350খন ধৰ্মধ্বজা উত্তোলন কৰিব আৰু তাৰ সমান্তৰালকৈ বিস্তৃত কাৰ্যসূচী আছে। আজি শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰৰ যি 350 বছৰীয়া যি জয়ন্তী, সেই জয়ন্তী উপলক্ষে আমি দেখুৱাইছোঁ যে 350খন ধৰ্মধ্বজা বৰ্তমান উত্তোলন কৰিবলৈ আগবাঢ়িছে। সমাজৰ বিভিন্ন স্তৰৰ বিশিষ্ট ব্যক্তিসকলে এই ধৰ্মধ্বজা উত্তোলন কৰিব আৰু এক অতি সুন্দৰ নান্দনিক পৰিৱেশ আমি দেখুৱাইছোঁ যে কেনেধৰণে এই ধৰ্মধ্বজা উত্তোলন কৰা হৈছে, যে এনেধৰণে অতি সুন্দৰ পৰিৱেশ আমি পৰিৱেশ দেখুৱাই গৈছোঁ আৰু ইয়াৰ সমান্তৰালকৈ আমি সমগ্ৰ কাৰ্যসূচীৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। কাৰ্যক্ৰম ৰূপায়ণ কৰা হৈছে কেনেধৰণৰ কি কি কাৰ্যসূচী আজি ইয়াতে আছে আৰু 350 বছৰীয়া দিন জয়ন্তী অলপ ক'ব নেকি? মূল কথাটো হৈছে আজি মাজুলী দ্বিতীয় গোকুল বৃন্দাবনলৈকে পৰ্যবেক্ষিত হৈছে আৰু শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰৰ প্ৰভু ঈশ্বৰ ডাঙৰীয়া আৰু বৈষ্ণৱসকলৰ নেতৃত্বত 350 বছৰীয়া সত্ৰৰ প্ৰতিষ্ঠা আৰু ৰাস অনুষ্ঠিত কৰা সম্পূৰ্ণ হৈছে আৰু এই আজিৰ দিনটোৰ পৰাই বৰ্ষজোৰা হিচাপে কাৰ্যক্ৰম তেখেতসকলে গ্ৰহণ কৰিছে আৰু সমগ্ৰ মাজুলীৰ বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিসকল আজি ইয়াতে উপস্থিত হৈ এই 350 বছৰীয়া ধ্বজ উত্তোলন কৰি আজি এক বৰ্ণিল পৰিৱেশৰ আৰম্ভ কৰিছে আৰু অহা 3টা দিনত মাজুলী প্ৰকৃততে গোকুল বৃন্দাবনলৈকে পৰিণত হ'ব। মই সমগ্ৰ অসমৰ ভক্তপ্ৰাণ বৈষ্ণৱবৃন্দক মাজুলীলৈকে উষ্ম আদৰণি জনাইছোঁ, ধন্যবাদ জনাইছোঁ। আৰু বহু বিশিষ্ট লোক ইয়াতে আছে, আমি তেওঁলোকৰ সৈতেও গৈ তেওঁলোকৰ পৰা জানিম যে কি কি কাৰ্যসূচীৰে কেনেধৰণে আয়োজন কৰা হৈছে শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰৰ যি যি বছৰজোৰা যি কাৰ্যসূচী, কেনেধৰণৰ কাৰ্যসূচী আছে আমি সত্ৰাধিকাৰ মহোদয়ৰ পৰা জানিবলৈ বিচাৰিম। আৰু বৰ্তমান আমি দেখিছোঁ মাজুলীৰ বিধায়ক মহোদয় আছে, আমি বিধায়ক মহোদয়ৰ পৰাও জানিবলৈ বিচাৰিম সমগ্ৰ কাৰ্যসূচীৰ বিষয়ে। ডাঙৰীয়া, কেনেধৰণৰ কাৰ্যসূচী আছে 350 বছৰীয়া যি আপোনালোকে অনুষ্ঠিত কৰিছে শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰৰ যি জয়ন্তী, অলপ ক'ব নেকি? 350 বছৰ উত্তৰ কমলাবাৰী সত্ৰ যিটো আজি হৈ আজিৰ দিনটো হৈছে, কাৰণ এইটো গৌৰৱ অনুভৱ কৰিব লাগিব যে শংকৰদেৱ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই যি প্ৰতিষ্ঠা কৰিছিল এই সাদৰ্শটো লৈ যি সত্ৰই মানি চলি আজি এই পৰ্যায়লৈকে পাইছে, মোৰ পালৰ পৰা উজ্জ্বল কামনা বিচাৰিছোঁ। ধন্যবাদ জনাইছোঁ। আৰু উপায়ুক্ত মহোদয় আছে, বাইদেউ, মাজুলী আজি এটা নান্দনিক পৰিৱেশ আমি দেখিবলৈ পাইছোঁ, অলপ ক'ব নেকি যে উত্তৰ কমলাবাৰী সত্ৰৰ যি আপোনালোকৰ 350 বছৰীয়া জয়ন্তী কেনেধৰণে আয়োজন কৰা হৈছে? আজি এই পবিত্ৰ দিনটোত খুব ভাল লাগিছে আহি, আৰু ইমানবোৰ সত্ৰাধিকাৰ আহিছে, ভকতসকল আহিছে, আৰু 350 বছৰ
আজি আমি সেলিব্রেট করে আছো আর আমার ফালৰ পৰা ৰাহৰ কাৰণে যিখিনি কৰিব লাগে আমি সেইখিনি কৰি আছো। হয়, ধন্যবাদ জনাইছো। আর কলাক্ষেত্রের সচিব ডাঙরিয়া আছে, আপনি হয়তো ঘর মাজুলিতে হয় হয় কেনে কেনে লাগে সদায় আহে চাগে মাজুলিলে আপনি ৰাহৰ সময়? নিজে ৰাহত সৰুৰ পৰা অভিনয় কৰিছো মহাৰাসৰ কৃষ্ণলৈকে। এটা ৰাস বুলিলে মনত এক বিশেষ ধৰণৰ উন্মাদনা বিৰাজ কৰে আৰু আজিৰ দিনটো এটা বিশেষ তাৎপৰ্য আছে যে আজি শ্ৰী শ্ৰী ৰাস পূৰ্ণিমাৰ লগতে শ্ৰী শ্ৰী কমলাবাৰী সত্ৰৰ যি 350 বছৰীয়া প্ৰতিষ্ঠা গৌৰৱ উজ্জ্বল সেই দিনটো উদযাপন কৰিবলৈ আজি আগবাঢ়িছে। আৰু আমি দেখিছোঁ বিভিন্ন সত্ৰ তথা বিভিন্ন দল সংগঠন জাতি জনগোষ্ঠীৰ ৰাইজ আহি ইয়াত সমবেত হৈছে, এক সুন্দৰ ঐতিহাসিক ক্ষণৰ আমি সাক্ষী হবলৈ সক্ষম হৈছোঁ। হয়, ধন্যবাদ জনাইছো। আর আমি ইয়ার পরিবেশ দেখাইছো যে 350খন যে ধর্মধ্বজা ইতিমধ্যে উত্তোলন করা হয়েছে, সমাজের বিভিন্ন স্তরের বিশিষ্ট ব্যক্তি সকলে উত্তোলন করেছে। কেনেকুৱা পরিবেশ মাজুলীর? মাজুলীর পরিবেশটার মানে কথা নাই, তথাপি 350 বছর মুক্তিত 350খন ফ্লেগ একলগে হওয়া আর উত্তর কমলাবাড়ী সত্রর যেটু মানে আমার হেৰি উদাসীন ভকতৰ যিটো পৰম্পৰা সেইটোৰ কাৰণে আচলতে মানিব লাগিব। তেখেতসকলে নিজে কৰি মেলি নিজে ৰাইজক খোৱাৰ যিটো মানসিকতা, আৰু আজি এই অন্ন যোজনা সেইটো আপোনালোকৰ জৰিয়তে কৈছোঁ, মাজুলীৰ যিমান দৰ্শনাৰ্থী আহে ৰাস চাবলৈ বুলি তেওঁলোকে ইয়াতে আহি কোনো ধৰণৰ পইচা খৰচ নকৰাকৈ ভাতটো খাব পাৰিব দুপৰীয়াৰ আহাৰ। কিমানটা চৌকা তেনেধৰণে খাদ্য ৰন্ধা? আমি তেনেকুৱাকৈ চৌকা বুলি কথা নাই, ইয়াৰ আমি চেষ্টা কৰিছোঁ যাতে মানুহ ভোকে নাযায়, ভাত বিচাৰি যাতে হাহাকাৰ কৰিব নালাগে। আমি ঠিক মানে আজি অকণমান হয়তো দেৰি হ'ব, আমাৰ খোৱা এই অনুষ্ঠানটো শেষ হোৱাৰ পিছতে আমাৰ অন্ন যোজনা আৰম্ভ হ'ব একেবাৰে ৰাতি 7টা বজালে। যেতিয়াই যোনে আহে মই আপোনালোকক হাত জোৰ কৰি কৈছোঁ, আপোনালোকে সকলোকে কওক, বিশেষকৈ আপুনি সবকে কওক যে কোনো ইয়াতে মাজুলীত মানে খাদ্য বিচাৰি হাহাকাৰ কৰিব নালাগে। কিন্তু এটাই কথা, আমি এই সত্ৰীয়া যিটো পৰম্পৰা নিৰামিষ আহাৰহে পৰিৱেশন কৰিম। ধন্যবাদ, ধন্যবাদ জনাইছোঁ। আৰু আমি জনাওঁ যে শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰত যেনেধৰণে ইয়াতে যি আহাৰৰ ব্যৱস্থা কৰা হৈছে আৰু যিসকল ইয়াতে আহে, যিসকল দৰ্শনাৰ্থী আহে বা যিসকল ৰাসৰ বাবে যিসকল লোক আহে, তেওঁলোকে শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰলৈ আহি তেওঁলোকে সেই অন্ন গ্ৰহণ কৰিব পাৰিব। আৰু আমি দেখুৱাইছোঁ যে বৰ্তমানৰ এয়া হৈছে সেই পৰিৱেশ। আৰু দ্বিতীয়তে ইয়াত যিসকল লোক বিভিন্ন প্ৰান্তৰ পৰা আহিছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যে বহু আই মাতৃসকল আহিছে। আইতা ক'ৰ পৰা আহিছে? মাজুলীলৈ চাগে? মায়ঙৰ পৰা আহিছে। মায়ঙৰ পৰা আহিছে? আপুনি মানে মাজুলীৰ ৰাস চাবলৈ আহিছে? ৰাস চাবলৈ আহিছে, অহাই নাই, ইয়াত চাম বুলি আহিছোঁ। হয়, মানে এই সকলো মায়ঙৰ পৰা আহিছে নেকি আপোনালোক? আমাৰ মায়ঙৰ পৰা আহিছে, গুৱাহাটীৰ পৰা আহিছে, আমি চাৰিজন আহিছোঁ মায়ঙৰ পৰা। মায়ঙৰ পৰা গুৱাহাটীৰ পৰা আহিছে? গুৱাহাটীৰ পৰা কোন আহিছে? কোনোবা মানে আছে? কেনেকুৱা পাইছে মাজুলী আহি? কেনেকুৱা পাইছে? বঢ়িয়া, ধুনীয়া ধুনীয়া। হয়, দেখা নাই, এইবাৰ দেখিলোঁ আজি প্ৰথম। হয়, ধন্যবাদ জনাইছোঁ। আৰু লোক আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম যে বাইদেউ মাজুলীৰে নে বাহিৰৰ পৰা আহিছে আপোনালোকে ৰাসলৈ? তেজপুৰৰ পৰা আহিছোঁ। তেজপুৰৰ পৰা আহিছোঁ? হয়। কেনেকুৱা লাগিছে? ভাল লাগিছে, এয়া প্ৰথম আহিছোঁ। প্ৰথম আহিছোঁ? আপুনি? মই বঙাইগাঁৱৰ পৰা আহিছোঁ, খুবেই ভাল লাগিছে। ক'ৰ পৰা আহিছে? বঙাইগাঁৱৰ পৰা আহিছোঁ। বঙাইগাঁও? হয় হয়, খুবেই ভাল লগা এটা অনুভৱ। বহুত দিনৰ পৰা ভাবি আছিলোঁ আহিম আহিম বুলি, কিন্তু তেনেকৈ সুবিধা পোৱা নাছিলোঁ, এবাৰ ফাৰ্ষ্ট আহিলোঁ, ভাল লাগিছে, খুবেই ভাল লগা এটা দৃশ্য। হয়, ধন্যবাদ জনাইছোঁ। আৰু আমি দেখুৱাইছোঁ যে যিটো মাজুলীৰ ৰাসৰ যিটো পৰিৱেশ, সেই পৰিৱেশলৈ উপভোগ কৰিবৰ বাবে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এইসকল লোক আহিছে। আৰু আমি যি ধৰ্মধ্বজা ইতিমধ্যে উত্তোলন কৰা হৈছে তাৰ আমি পৰিৱেশ দেখুৱাইছোঁ যে সমগ্ৰ যি শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰ, সেই সত্ৰৰ চৌদিশে 350খন ধৰ্মধ্বজা ইতিমধ্যে উত্তোলন কৰা হৈছে। আৰু সেই যি নান্দনিক পৰিৱেশ আমি দেখুৱাই ল'ব বিচাৰিছোঁ যে যিফালে দৃষ্টি যায় সেইফালে এক অতি নান্দনিক এক পৰিৱেশ। এয়া হৈছে শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰৰ পৰিৱেশ ৰাস উপলক্ষে। আৰু এই সত্ৰৰ 350 বছৰীয়া যি জয়ন্তী, সেই জয়ন্তী বছৰজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হ'ব। আৰু এনেদৰে আমি দেখুৱাইছোঁ যে বিভিন্ন অসমৰ প্ৰান্তৰ পৰা যিসকল লোক আহিছে ৰাস উপলক্ষে, এই যিসকল আই মাতৃসকল আহিছে, মই তেওঁলোকৰ পৰাও জানিব বিচাৰিম যে বাইদেউ মাজুলীৰে নে বাহিৰৰ পৰা আহিছে? মাজুলীৰ পৰা আহিছে। আপোনাক মাজুলীৰে? হয় হয়। কেনে লাগে ৰাসৰ কেইদিন, কেনেকুৱা লাগে?
ৰাসত ভাল লাগে আৰু মাজুলীবাসীৰ মানে ৰাস বুলি কয় উখল মাখল পৰিৱেশৰ সৃষ্টি হয় মানে সকলোৰে মন প্ৰাণ ভৰি পৰে। ধন্যবাদ জনাইছো আৰু আমি দেখুৱাইছো যে এনেদৰেই বৰ্তমান মাজুলীত এক আধ্যাত্মিক পৰিৱেশ, তাৰ সমান্তৰালকৈ ৰাসক লৈ যি এক উদুলি মুদুলি পৰিৱেশ আমি দেখিবলৈ পাইছোঁ। আৰু ৰাস উপলক্ষে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহু লোকৰ ইয়ালৈ আগমন ঘটিছে আৰু সকলোৱে মাজুলীলৈ আহি এক অনন্য অনুভৱ কৰা বুলি আমাক জানিবলৈ দিছে। আৰু আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ আছে, ভাস্কৰ জানিব বিচাৰিম কেনেকুৱা সমগ্ৰ মাজুলীৰ ৰাসৰ বিষয়ে অলপ জানিব বিচাৰিম। নিশ্চিতভাৱে ৰাসৰ পৰিৱেশ আপুনি আমি কথাও পাতি যাম আৰু সমগ্ৰ পৰিৱেশো দেখুৱাই যাম। হয়, আৰু আমি বৰ্তমান উত্তৰ কমলাবাৰী সত্ৰত উপস্থিত আছোঁ আৰু উত্তৰ কমলাবাৰী সত্ৰৰ 350 বছৰীয়া জয়ন্তীয়ে ৰাস মহোৎসৱ অনুষ্ঠিত কৰিছে আৰু তাৰ বাবে 350খন ধৰ্মধ্বজা বৰ্তমান সময়ত উত্তোলন কৰা হ'ল আৰু এতিয়া বৰ্তমান সময়ত প্ৰদক্ষিণ চলি আছে আৰু পৰিৱেশ দেখুৱাইছোঁ গায়ন বায়নেৰে এনেদৰে প্ৰদক্ষিণ কৰা হৈছে আৰু বৰ্তমান সময়ত সত্ৰাধিকাৰ মুখ্যে বিভিন্নজন ব্যক্তিয়ে এনেদৰে প্ৰদক্ষিণ কৰিছে যিহেতু মাজুলীৰ 67খন ৰংগমঞ্চ সত্ৰানুষ্ঠানৰ লগতে যি উত্তৰ কমলাবাৰী সত্ৰৰ 350 বছৰীয়া জয়ন্তী এই জয়ন্তীক লৈ সকলোৱে আচলতে জাতি ধৰ্ম নিৰ্বিশেষে কয় ইয়াত সমবেত হৈছে। আধ্যাত্মিক পৰিৱেশ আৰু এই আধ্যাত্মিক পৰিৱেশত বুৰ গৈছে মাজুলী, কাৰণ মাজুলীৰ সৰ্বত্ব এতিয়া কৃষ্ণময় হৈ পৰিছে, হৰি নামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে। ইয়াৰ লগতে যি মাজুলীৰ যি পৰিৱেশ, এই 67খন ৰংগমঞ্চ তথা সত্ৰানুষ্ঠানত আজিৰ পৰা তিনিদিনীয়াকৈ যি ৰাসলীলা মহোৎসৱৰ আৰম্ভণি হৈছে, সেই পৰিৱেশ বৰ্তমান আচলতে ইয়ালৈ যিসকল আহে বা ইয়াত যিসকল উপস্থিত হয় তেখেতসকলে অনুভৱ কৰিব পাৰে, জানিব পাৰে। আৰু বৰ্তমান সময়ত এয়া উত্তৰ কমলাবাৰী সত্ৰৰ দৃশ্য, উত্তৰ কমলাবাৰী সত্ৰ 350 বছৰীয়া জয়ন্তীক লৈ উখল মাখল পৰিৱেশ, হৰি নামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে সমগ্ৰ পৰিৱেশ।
মাজুলি জেলার আয়ুক্তকে ধরে বিভিন্ন ব্যক্তি ইয়াত উপস্থিত হয়েছে, বিধায়কগী আছে, কলাক্ষেত্রের সচিবগী আছে। জানিবলে চেষ্টা করি এক আধ্যাত্মিকতা বুর গেছে মাজুলি, কৃষ্ণময় হয়ে পড়ছে পরিবেশ। নিশ্চিতভাবে মাজুলিতে শ্রী শ্রী কৃষ্ণ রাসর যে অভিনয় নৃত্যাভিনয় সূচনা হয়েছিল, আর এই মাজুলির বুকুতেই এইবার যে রাস উদযাপন হয়েছে শ্রী শ্রী উত্তর কমলাবাড়ী সত্রর রাস উদযাপনের সঙ্গতি রাখি শ্রী শ্রী কমলাবাড়ী সত্রর যে 350 বছরিয়া গৌরব উজ্জ্বল প্রতিষ্ঠা দিবস, সেই প্রতিষ্ঠা দিবসরও এক কার্যসূচী রূপায়ণ করেছে, যত 350 ধর্মধ্বজা উত্তোলন করেছে বিভিন্ন প্রান্তর উপস্থিত হওয়া সত্র, বিভিন্ন দল সংগঠন, বিভিন্ন জাতি জনগোষ্ঠীর নেতৃবৃন্দ বর্গ, আই মাতৃ সকল আছে, একে সময়তে সকলে উদযাপন করে বর্তমান কীর্তনঘরক পরিক্রমা করে এক ভক্তিময় এক ধর্মময় পরিবেশের সৃষ্টি করেছে। আর এই বিরল মুহূর্তর আমি সাক্ষী হবলৈ পাই, অংশীদার হবলৈ পাই নিজকে ধন্য মানিছো। নিশ্চিতভাবে এক বিরল মুহূর্ত, এক ঐতিহাসিক মুহূর্ত, আর বর্তমান সময় কীর্তনঘর প্রদক্ষিণ করা হয়েছে। আয়ুক্ত মহোদয় আছে, জানিবলৈ চেষ্টা করি আসলে সমগ্র মাজুলি সাজু হয়েছে, জেলা প্রশাসনেও যথেষ্ট তৎপরতা বহন করেছে, কারণ মাজুলিলে যুক্ত যাত্রী আহিছে, দর্শনার্থী আহিছে, তেওঁলোকক অহা যোৱাৰ ক্ষেত্রতো যথেষ্ট জেলা প্রশাসনে গুরুত্ব আরোপ করেছে। হয়, আজি এই পবিত্র দিন ইমান ভাল আপনাদের সমাবেশ দেখিছে, আর আমি রাসর কারণে আমি যিখিনি করব লাগে, যিখিনি প্রিকশনস লব লাগে আমি লৈ আছো, যাতে ভালে সুকলে হয়ে যায়। সেইবাবে আসলে সকল যাতে সুন্দরকে হয়ে যায় তারবাবে প্রচেষ্টা হাতত লৈছে জেলা প্রশাসনে, আর এনেদরে বর্তমান কীর্তনঘর প্রদক্ষিণ করা হয়েছে, 350 ধর্মধ্বজা উত্তোলনের পশত কীর্তনঘর প্রদক্ষিণ করে সকলে এক আনন্দ উল্লাসত ভাগ লৈছে, কারণ 350 বছরের যে জয়ন্তী বর্তমান উত্তর কমলাবাড়ী সত্র, আর পরিবেশ দেখছো এক উৎসবমুখর পরিবেশ, কারণ তিনদিনক এই সমগ্র মাজুলির উত্তর কমলাবাড়ী সত্রটো রাসলীলা অনুষ্ঠিত হবো।